গাঁৱে গাঁৱে বন্তি জ্বলাই যাম আমি গাঁৱৰ ল'ৰা গাঁৱে গাঁৱে বন্তি জ্বলাই যাম আমি গাঁৱৰ ল'ৰা প্ৰিয় ভিউৱাৰ্ছসকল কুইজিং অসমৰ আছাম টুডেৰ অন্য এটা নতুন এপিছডলৈ সকলোকে স্বাগতম জনাইছোঁ। অসম আৰক্ষীৰ লিখিত পৰীক্ষাৰ বাবে অতি দৰকাৰী এটা বিষয় আজি লৈ আহিছোঁ, যিটো বিষয় আপোনালোকৰ লিখিত পৰীক্ষাৰ উপৰিও আপোনালোকৰ কৰ্মক্ষেত্ৰত যথেষ্ট সহায়ক হ'ব। ফাৰ্ষ্ট কুৱেশ্যন, গাঁওৰক্ষী বাহিনীৰ প্ৰতিষ্ঠাপক কোন? আৰু ইয়াৰ উত্তৰ হ'ল হৰিনাৰায়ণ বৰুৱা। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 2, কেতিয়া গাঁওৰক্ষী বাহিনী স্থাপন কৰা হৈছিল? আৰু ইয়াৰ উত্তৰ হ'ল 1949 চনৰ 29 জানুৱাৰীত। যিহেতু আপোনালোকে আৰক্ষী বিভাগত নিযুক্তি লাভ কৰাৰ পিছত গাঁওৰক্ষী বাহিনীৰ সহযোগিতাত আপোনালোকে বহু সমস্যা সমাধান কৰিব লাগিব, গতিকে এই ভিডিঅ'টো সেই লক্ষ্যৰে প্ৰস্তুত কৰা হৈছে। আহক তেন্তে এবাৰ আমি থোৰতে গাঁওৰক্ষী বাহিনীৰ বিষয়ে কিছু কথা অৱগত হওঁ। গাঁওৰক্ষী বাহিনী গঠন হৈছিল 1949 চনৰ 29 জানুৱাৰীত। প্ৰতিষ্ঠাপক সভাপতি আছিল হৰিনাৰায়ণ বৰুৱা আৰু প্ৰতিষ্ঠাপক সম্পাদক ভুৱন মোহন বুঢ়াগোহাঁই। বাহিনীৰ শীৰ্ষ সংগীত গাঁৱৰ ল'ৰাই গাঁৱে গাঁৱে বন্তি জ্বলাই, এই গীতিকাৰ ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা, এইটো জ্যোতি সংগীত হয়। আৰু আমি ভিডিঅ'ৰ আৰম্ভণিতে সেইকাৰণে এই গীতটোৰ কিয়দাংশ আপোনালোকক শুনাইছিলোঁ। আৰু ভিলেজ ডিফেন্স অৰ্গেনাইজেশ্যন এক্ট 1966 অনুসৰি চৰকাৰে এই স্বেচ্ছাসেৱী সংগঠনটোক স্বীকৃতি প্ৰদান কৰিছে। তিয়কৰ সেই সময়ত তদানীন্তন বিধায়ক হৰিনাৰায়ণ বৰুৱাই এটা জঘন্য হত্যাকাণ্ডৰ পিছত কংগ্ৰেছৰ ভলণ্টিয়াৰৰ আৰ্হিত গাঁওৰক্ষী বাহিনী গঠন কৰিছিল। আৰু গাঁওৰক্ষী বাহিনীৰ গাঁওৰক্ষী বাহিনী অৰ্থাৎ আৰক্ষী সঞ্চালক প্ৰধান DGP হ'ল গাঁওৰক্ষী বাহিনী সংগঠনটোৰ মুৰব্বী, আৰু জিলাৰ আৰক্ষী অধীক্ষক অৰ্থাৎ SP জিলাখনৰ গাঁওৰক্ষী বাহিনী বিষয়া, আৰু নায়ক হৈছে গাঁওৰক্ষী বাহিনীৰ মুৰব্বী, অৰ্থাৎ গাঁও এখনৰ গাঁওৰক্ষী বাহিনীৰ মুৰব্বীজন হ'ল নায়ক। গাঁওৰক্ষী বাহিনীৰ সদস্যসকল তৃণমূল পৰ্যায়ৰ কেডাৰ। তেওঁলোকে গাঁও অঞ্চলৰ বিবাদসমূহ আৰক্ষীৰ পৃষ্ঠপোষকতাত নিষ্পত্তি কৰে। গাঁওৰক্ষী বাহিনী দায়িত্বৰ কৰ্তব্যসমূহ: গাঁৱৰ আইন শৃংখলা পৰিস্থিতি নিয়ন্ত্ৰণ কৰা, গ্ৰাম্যাঞ্চলসমূহত চুৰি ডকাইতি আৰু অবৈধ সৰবৰাহ আৰু অসামাজিক কামসমূহ ৰোধ কৰি গ্ৰাম্যাঞ্চলক অপৰাধমুক্ত কৰা, মাদক দ্ৰব্য আৰু অসামাজিক খেলসমূহ ৰোধ কৰা, ৰাজহুৱা অনুষ্ঠান আৰু ৰাজহুৱা সম্পদৰ নিৰাপত্তা প্ৰদান আৰু পৰিচালনা কৰা, প্ৰাকৃতিক দুৰ্যোগৰ সময়ত উদ্ধাৰ অভিযানত সহযোগিতা আগবঢ়োৱা। অন্য এক অৰ্থত গাঁওৰক্ষী বাহিনী গাঁও অঞ্চলৰ এক বৃহৎ সামাজিক তথা স্বেচ্ছাসেৱী সংগঠন। স্বাধীনোত্তৰ কালত অৰ্থাৎ NCC গঠনৰ সময়তে এই সংগঠনটো স্থাপন কৰা হৈছিল। বৰ্তমানে 22,881খন গাঁওৰক্ষী বাহিনীয়ে সুচাৰুৰূপে সেৱা আগবঢ়াই আছে। এই সংগঠনটো যুৱ প্ৰজন্মৰ লগতে মহিলাসকলেও পৰিচালনা কৰে। আৰক্ষী প্ৰশাসনৰ সৈতে সহযোগিতাৰে বিবাদ নিষ্পত্তি কৰাৰ লগতে ডাইনী সন্দেহ, সাম্প্ৰদায়িক সংঘৰ্ষৰ দৰে অতি স্পৰ্শকাতৰ পৰিস্থিতিত গাঁওৰক্ষী বাহিনীয়ে ফ্ৰণ্টলাইন ৱৰ্কাৰ হিচাপে কাম কৰে। লগতে ক'ভিডকালীন পৰিস্থিতিটো গাঁওৰক্ষী বাহিনীয়ে যথেষ্টখিনি তৎপৰতা দেখুৱাইছিল। বৰ্তমান যুৱ প্ৰজন্মৰ মাজত ড্ৰাগছ সৰবৰাহ প্ৰচলন আৰু বৰ্তমান সময়ৰ এক জঘন্য অপৰাধ গণনিগ্ৰহ মব লিঞ্চিঙৰ দৰে সামাজিক ব্যাধিবোৰ তৃণমূল পৰ্যায়তে VDBয়ে ৰোধ কৰাত আগভাগ ল'লে সমাজৰ অনেক জঘন্য অপৰাধ হ্ৰাস হোৱাৰ সম্ভাৱনা আছে।